হাই ফ্ৰেণ্ডসকল, এন আৰ চিৰ বিৰুদ্ধে যে এক ভয়ংকৰ ষড়যন্ত্ৰ চলি আছে এই বিষয়ে আপোনালোকে বহুত হয়তো কমে পোৱা নাই। আপোনালোকে জানিলে আচৰিত হ'ব যে এন আৰ চিক লৈ কিন্তু এটা ষড়যন্ত্ৰ হৈ আছে। ইয়াৰ কিছুমান দুষ্টচক্ৰ আছে আৰু সেই দুষ্টচক্ৰৰ কামবোৰ হ'ল যে কিছুমান বৈধ নাগৰিক আছে সেইবোৰক হাৰাশাস্তি অযথা হাৰাশাস্তি কৰি আছে জনসাধাৰণক। তেওঁলোকৰ কামে হ'ল এইটো কৈ আপোনালোকক হাৰাশাস্তি কৰি আছে, সেই বিষয়ে বোলক অলপ আলোচনা কৰোঁ। আপোনালোকে হয়তো এটা কথা বহুতেই গম পাইছে ইতিমধ্যে যে কিছুমান নাগৰিকৰ বিৰুদ্ধে কিছুমানৰ নাম অলৰেডি এন আৰ চিত অন্তৰ্ভুক্ত হৈছে। ইয়াতে চাওক, মই এইখিনি ভালদৰে বৰি দি আছোঁ। ইয়াতে চাওক, এন আৰ চিৰ এক ভয়ংকৰ ষড়যন্ত্ৰৰ কথা জানি লওক। যদি আপোনাৰ নাগৰিকত্বৰ বিৰুদ্ধে কোনোবাই ভুৱা অভিযোগ দাখিল কৰিছে তেন্তে আপুনি প্ৰাপ্ত নথিখন লৈ এন এছ কে উপস্থিত হৈ নিজে উপস্থিত হৈ আৰু অভিযোগকাৰী উপস্থিত হোৱা নাই বুলি নোটিছৰ বিপৰীত ফালে এল আৰ চি আৰৰ দ্বাৰা লিখাই লওক। যদি ভুলকৰ্মে লিখাই নলয় তেন্তে নিশ্চয় জানি লওক আপোনাৰ বিৰুদ্ধে ন্যায়াধীকৰণৰ ডি ভোটাৰৰ গোচৰ চলি থাকিব। আপুনি যিমানেই শুদ্ধ তথ্য প্ৰমাণ দেখুৱাওক নেদেখুৱাওক কিয় আপোনাৰ বিদেশী সাব্যস্ত কৰি ডিটেনশ্যন কেম্পত প্ৰেৰণ কৰাই হ'ব। এই মুহূৰ্তে এইটোৱে চৰকাৰৰ প্লেন। অসম চৰকাৰে বৰ্তমান 1,00,000 বিদেশীৰ নামত তালিকা প্ৰস্তুত কৰিছে। এই সকলো গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ প্ৰেৰণ কৰাৰ বাবে ইতিমধ্যে ষ্টাফ ফ'ৰ্চ গঠন কৰাও কাম সম্পূৰ্ণ হৈছে। এই ভুৱা অভিযোগৰ আধাৰত 1,00,000 মানুহক ন্যায়াধীকৰণক বিদেশী সাব্যস্ত কৰা হ'ব। এইটোৱে হ'ল চৰকাৰৰ অন্তিম ষড়যন্ত্ৰ। ইয়াৰ পৰা ৰক্ষা পাবলৈ ওপৰত উল্লেখ কৰা কামখিনি অতীৱ প্ৰয়োজনীয়। ফ্ৰেণ্ডসকল, ইয়াতে কি কোৱা হৈছে আপোনালোকে নিশ্চয় বুজি পাইছে, তথাপিও মই অলপ বহলাই আপোনালোকক বুজাবলৈ চেষ্টা কৰিম। বন্ধু বান্ধৱসকল, আমি দেখিবলৈ পাইছোঁ যে কিছুমান মানুহৰ নাম ইতিমধ্যে এন আৰ চিত অন্তৰ্ভুক্ত হৈছে, কিন্তু কিছুমান দুষ্টচক্ৰ আৰু কিছুমান মানুহৰ কি কৰিলে আপোনাৰ নামত বা আপোনাৰ পৰিয়ালৰ ব্যক্তিসকলৰ নামত যিসকলৰ নামত ইতিমধ্যে এন আৰ চিত নাম অন্তৰ্ভুক্ত হৈছে সেইসকলৰ বিৰুদ্ধে কমপ্লেইন কৰিছে তেওঁলোকে বিদেশী বুলি। তো বন্ধু বান্ধৱসকল, যিসকল ব্যক্তিয়ে কমপ্লেইন কৰিলে যে আপুনি এজন বিদেশী, কিন্তু আপুনি কি কৰিব লাগিব, আপোনাক যিহেতু বিদেশী নোটিচ এখন পঠাইছে তেতিয়া আপুনি কি কৰিব লাগিব, আপুনি আপোনাৰ যি য'ত হিয়াৰিং হৈ আছে আপুনি তাতে উপস্থিত হ'ব, আপোনাৰ সম্পূৰ্ণ ডিটেইলছ লৈ আপোনাৰ যিমান ডকুমেণ্টছ আছে আপুনি লগত লৈ উপস্থিত হ'ব। আৰু উপস্থিত হোৱাৰ পিছত আপুনি নিশ্চয় এটা কথা গম পাব, যিজন ব্যক্তিয়ে আপোনাৰ নামত কমপ্লেইন কৰিলে সেইজন ব্যক্তিয়ে সেই হিয়াৰিঙৰ সময়ত উপস্থিত নাই। তো আপুনি তেতিয়া কি কৰিব, আপোনাৰ কাম হ'ল যে প্ৰথমে আপুনি লিখিব আপোনাৰ যিটো নোটিচ আছে সেই নোটিচৰ বিপৰীত পৃষ্ঠাত যিহেতু খালী আছে সেই ঠাইত আপুনি এন আৰ চি যিবোৰ কৰ্তৃপক্ষ আছে কৰ্মকৰ্তা আছে তেওঁলোকক আপুনি ক'ব যে ইয়াতে আপুনি লিখি দিয়ক যে যিজন ব্যক্তিয়ে মোৰ নামত কমপ্লেইন কৰিছে সেইজন ব্যক্তিয়ে মানে গোচৰৰ সময়ত অৰ্থাৎ হিয়াৰিঙৰ সময়ত তেওঁ উপস্থিত নাই। এই কথাখিনি আপুনি স্পষ্টকৈ লিখি লওক, নহ'লে আপোনাক আপোনাৰ যিটো কমপ্লেইন এইটো চলি থাকিব বিদেশী ন্যায়াধীকৰণৰ বিৰুদ্ধে। আপুনি যে এজন বিদেশী সেইটো বিদেশী ন্যায়াধীকৰণত আপোনাৰ কেছ চলি থাকিব আৰু আপোনাৰ ডি ভোটাৰ গোচৰ চলি থাকিবই যেতিয়ালৈকে আপোনাক ডিটেনশ্যন কেম্পলৈ প্ৰেৰণ নকৰিব। আৰু এইটো এটা চৰকাৰৰ ফালৰ পৰা ক'বলৈ গ'লে এটা তেওঁলোকে মানে এটা ষড়যন্ত্ৰ কৰি আছে, আপোনাৰ বহুত সংখ্যক মানুহক মানে 1,00,000 মানুহক কমচে কম তেওঁলোকে ডিটেনশ্যন কেম্পত প্ৰেৰণ কৰিব, এইটো হ'ল তেওঁলোকৰ প্লেন। তো বন্ধু বান্ধৱসকল, কিয়নো আৰু ইয়াৰ লগতে মই ক'ব বিচাৰোঁ যে এন আৰ চিৰ কিছুমান কৰ্মকৰ্তাও ইয়াৰ লগতে জড়িত হৈ আছে। কেনেকৈ মই আপোনালোকক কৈ দিছোঁ, হয়তো এতিয়া বহুতেই মোক ক'ব পাৰে যে তুমি কেনেকৈ কোৱা বা এন আৰ চিৰ যিসকল কৰ্মকৰ্তা আছে তেওঁলোকৰ বিৰুদ্ধে মই কথা কোৱা বুলি কিছুমান হয়তো ক'ব পাৰে। কিন্তু বন্ধু বান্ধৱসকল, আপোনালোকে এটা কথা ভালকৈ মন কৰক যে যিজন ব্যক্তিয়ে আপোনাৰ নামত কমপ্লেইন কৰিলে সেইজন ব্যক্তিৰ সম্পূৰ্ণ ডিটেইলছ হিচাপে থাকিব লাগিব, যে আপোনাৰ বিৰুদ্ধে কমপ্লেইন কৰিলে সেইজন ব্যক্তিৰ কিন্তু সকলো তথ্য তাতে থাকিব লাগিব। তেওঁৰ ঠিকনা, মাক দেউতাকৰ নাম বা তেওঁৰ ফোন নাম্বাৰ, গাঁও, ভিলেজ, যিমানখিনি তথ্য থাকিব লাগিব। কিন্তু দেখিবলৈ পোৱা গৈছে যিজন ব্যক্তিয়ে কমপ্লেইন কৰিছে, আমি বিশেষকৈ দেখিবলৈ পাইছোঁ বহুত সংখ্যক মানুহে নামত কমপ্লেইন আছে, কিন্তু যিজন ব্যক্তিয়ে কমপ্লেইন কৰিছে তেওঁ ভুৱা কিছুমান তথ্যৰ সহায়ত তেওঁ কমপ্লেইন কৰিছে। জাষ্ট তেওঁৰ নাম এটা দিছে আৰু যদে মতে তেওঁৰ ইচ্ছামতে তেওঁৰ যিবোৰ ঠিকনা দিছে, কিন্তু তেওঁৰ ফোন নাম্বাৰ বা তেওঁৰ দেউতাকৰ নামো কিন্তু ইয়াতে আপোনালোকে কমপ্লেইন কৰা ব্যক্তিজনৰ আপুনি নাপাব। কিন্তু বন্ধু বান্ধৱসকল, আপুনি এই বিষয়ে এন আৰ চি যিবোৰ কৰ্তৃপক্ষ আছে বা কৰ্মকৰ্তা আছে তেওঁলোকক কিন্তু সোধপোছ কৰিবলৈ অধিকাৰ আছে। কিয়নো বন্ধু বান্ধৱসকল, মই আৰু এটা বিষয়বস্তু আপোনালোক দেখাই দি আছোঁ। চাওক বন্ধু বান্ধৱসকল, আপোনালোকে এছ অ' পি অনুযায়ী 1903.24 মতে 1955 চনৰ নাগৰিকত্ব আইনৰ দ্বাৰা সত্ৰ দাবী আৰু আপত্তিৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব। এই ধাৰা মতে জানি বুজি মিছাকৈ কৰা দাবী আপত্তিৰ ক্ষেত্ৰত দাবী আপত্তিকৰ্তাৰ শাস্তি হিচাপে 5,000
5 বছৰকৈ কাৰাদণ্ড বা 5,000 টকালৈ জৰিমানা বা দুয়োটা হ'ব পাৰে। ইয়াতে স্পষ্টকৈ লিখা আছে, যিটো NRCৰ SOP, ইয়াতে স্পষ্টকৈ লিখা আছে যে যদি কোনো ব্যক্তি আপোনাৰ নামত কমপ্লেইন কৰে আৰু যদি সেই কমপ্লেইন মানে ভুৱা হয়, তেনেহ'লে যিজন ব্যক্তি আপোনাৰ নামত কমপ্লেইন কৰিলে সেইজন ব্যক্তি 5 বছৰলৈকে কাৰাদণ্ড, জেল বা 50,000 টকা জৰিমানা হ'ব পাৰে বা দুয়োটা হ'ব পাৰে। চ' বন্ধুসকল, ইয়াতে যেতিয়াই আপোনাৰ কমপ্লেইনটো বহা হ'ব, তেতিয়াই আপুনি দাবী কৰিব যে সেইজন ব্যক্তি ক'ত, সেইজন ব্যক্তি ক'ত আছে, সেয়া তেওঁৰ সম্পূৰ্ণ ডিটেইলছ আপুনি NRC কৰ্তৃপক্ষৰ পৰা বিচাৰিব। NRCৰ যিবোৰ কৰ্মকৰ্তা আছে তেওঁলোকৰ পৰা বিচাৰি আপুনি তেওঁৰ নামত আপোনাৰ মানহানি কেছ কৰিব পাৰে। কিয়নো বহুত সংখ্যক ভুৱা মানুহে মিছাকৈয়ে জনসাধাৰণক হাৰাশাস্তি কৰি আছে। ইয়াৰ লগতে ক'বলৈ গ'লে চৰকাৰ জড়িত হৈ আছে। কিয়নো এনেকুৱা ভুৱা মানুহ ক'ৰ পৰা আহিলে, তেওঁলোক ক'ৰ মানুহ, কিয় এই জনসাধাৰণক এনেকুৱা হাৰাশাস্তি কৰি আছে? তো মোৰ কথাখিনি যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে ভিডিঅ' লাইক কৰিব আৰু এই ভিডিঅ'টো আপোনালোকে বিশেষকৈ বেছিকৈ শ্বেয়াৰ কৰক, নহ'লে বহুত সংখ্যক মানুহ এই বিষয়ে নাজানিব আৰু তেওঁলোকে কিন্তু ডাঙৰ এটা বিপদত পৰিবলৈ মানে দেখা গৈছে। চ' ফ্ৰেণ্ডসকল, আশা কৰোঁ আপোনালোকৰ এই ভিডিঅ'টো নিশ্চয় ভাল লাগিছে আৰু মই কি কৈছোঁ আপোনালোকে নিশ্চয় বুজি পাইছে। যদি বুজি পাবলৈ কিবা অসুবিধা হৈছে তেনেহ'লে নিশ্চয় কমেণ্ট জনাব, মই নিশ্চয় আপোনালোকক হেল্প কৰিবলৈ চেষ্টা কৰিম। তো বন্ধু বান্ধৱীসকল, আজিলৈ ইমানেই। আপোনালোকে আৰু এনেকুৱা ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলত আপুনি এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক।